হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। মই আজি কেইটামান জিকে আলোচনা কৰিম। জিকেটো হ'ল ভাৰতবৰ্ষৰ প্ৰত্যেকখন ৰাজ্যৰে ৰাজ্যিক চৰাই কি সেই বিষয়ে আলোচনা কৰিম। ষ্টেট বাৰ্ড। ওৱান, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ অন্ধ্ৰপ্ৰদেশ? তলত কোনটো অন্ধ্ৰপ্ৰদেশৰ ৰাজ্যিক চৰাই? অপশ্যন এ ৰ'জ ৰিংড পেৰাকিট, বি গ্ৰেট হৰ্ণবিল, চি হোৱাইট উইংড উড ডাক, ডি হাউচ স্পেৰো। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন এ ৰ'জ ৰিংড পেৰাকিট। কুৱেশ্যন নম্বৰ 2, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ অৰুণাচল প্ৰদেশ? অৰুণাচল প্ৰদেশৰ ৰাজ্যিক চৰাই কি? অপশ্যন এ ৰ'জ ৰিং পেৰাকিট, অপশ্যন বি গ্ৰেট হৰ্ণবিল, অপশ্যন চি হোৱাইট উইংড উড ডাক, অপশ্যন ডি হাউচ স্পেৰো। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন বি গ্ৰেট হৰ্ণবিল। অৰুণাচল প্ৰদেশৰ ৰাজ্যিক চৰাই হ'ল গ্ৰেট হৰ্ণবিল। কুৱেশ্যন নম্বৰ 3, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ আছাম? অসমৰ ৰাজ্যিক চৰাই কি? অসমৰ ষ্টেট বাৰ্ডটো হ'ল ৰাজ্যিক চৰাইটো হ'ল দেওহাঁহ। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন চি হোৱাইট উইংড উড ডাক। কুৱেশ্যন নম্বৰ 4, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ বিহাৰ? বিহাৰৰ ৰাজ্যিক চৰাই কি? অপশ্যন এ ৰ'জ ৰিংড পেৰাকিট, অপশ্যন বি গ্ৰেট হৰ্ণবিল, অপশ্যন চি হোৱাইট উইংড উড ডাক, অপশ্যন ডি হাউচ স্পেৰো। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন ডি হাউচ স্পেৰো। কুৱেশ্যন নম্বৰ 5, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ ছত্তীশগড়? ছত্তীশগড়ৰ ৰাজ্যিক চৰাই কি? অপশ্যন এ ৰ'জ ৰিংড পেৰাকিট, অপশ্যন বি গ্ৰেট হৰ্ণবিল, অপশ্যন চি বাষ্টাৰ্ড হিল মইনা, অপশ্যন ডি হাউচ স্পেৰো। কাৰেক্ট এনচাৰটো হৈছে অপশ্যন চি বাষ্টাৰ্ড হিল মইনা। কুৱেশ্যন নম্বৰ 6, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ গোৱা? গোৱা তলত কোনটো গোৱাৰ ৰাজ্যিক চৰাই? অপশ্যন এ য়েলো থ্ৰ'টেড বুলবুল, অপশ্যন বি গ্ৰেট হৰ্ণবিল, অপশ্যন চি বাষ্টাৰ্ড হিল মইনা, অপশ্যন ডি হাউচ স্পেৰো। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন এ য়েলো থ্ৰ'টেড বুলবুল। কুৱেশ্যন নম্বৰ 7, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ গুজৰাট? তলৰ কোনটো গুজৰাটৰ ৰাজ্যিক চৰাই? অপশ্যন এ য়েলো থ্ৰ'টেড বুলবুল, অপশ্যন বি গ্ৰেট হৰ্ণবিল, অপশ্যন চি গ্ৰেটাৰ ফ্লেমিংগো, অপশ্যন ডি হাউচ স্পেৰো। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন চি গ্ৰেটাৰ ফ্লেমিংগো। গুজৰাটৰ ৰাজ্যিক চৰাইটো হ'ল গ্ৰেটাৰ ফ্লেমিংগো। কুৱেশ্যন নম্বৰ 8, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ হাৰিয়ানা? তলত কোনটো হাৰিয়ানাৰ ৰাজ্যিক চৰাই? অপশ্যন এ য়েলো থ্ৰ'টেড বুলবুল, অপশ্যন বি ব্লেক ফ্ৰেংকলিন, অপশ্যন চি গ্ৰেটাৰ ফ্লেমিংগো, অপশ্যন ডি হাউচ স্পেৰো। কাৰেক্ট এনচাৰটো হ'ল ব্লেক ফ্ৰেংকলিন। হাৰিয়ানাৰ ৰাজ্যিক চৰাই হ'ল ব্লেক ফ্ৰেংকলিন। কুৱেশ্যন নম্বৰ 9, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ হিমাচল প্ৰদেশ? হিমাচল প্ৰদেশৰ ৰাজ্যিক তলত কোনটো হিমাচল প্ৰদেশৰ ৰাজ্যিক চৰাই? অপশ্যন এ য়েলো থ্ৰ'টেড বুলবুল, অপশ্যন বি ব্লেক ফ্ৰেংকলিন, অপশ্যন চি গ্ৰেটাৰ ফ্লেমিংগো, অপশ্যন ডি ৱেষ্টাৰ্ণ ট্ৰেগোপন। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন ডি ৱেষ্টাৰ্ণ ট্ৰেগোপন। কুৱেশ্যন নম্বৰ 10, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ ঝাৰখণ্ড? তলত কোনটো ঝাৰখণ্ডৰ ৰাজ্যিক চৰাই? অপশ্যন এ এছিয়ান কোয়েল, অপশ্যন বি ব্লেক ফ্ৰেংকলিন, অপশ্যন চি গ্ৰেটাৰ ফ্লেমিংগো, অপশ্যন চি ৱেষ্টাৰ্ণ ট্ৰেগোপন। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন এ এছিয়ান কোয়েল। কুৱেশ্যন নম্বৰ 11, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ কৰ্ণাটকা? কৰ্ণাটকৰ তলত কোনটো কৰ্ণাটকৰ ৰাজ্যিক চৰাই? অপশ্যন এ এছিয়ান কোয়েল, অপশ্যন বি ব্লেক ফ্ৰেংকলিন, অপশ্যন চি ইণ্ডিয়ান ৰুলাৰ, অপশ্যন ডি ৱেষ্টাৰ্ণ ট্ৰেগোপন। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন চি ইণ্ডিয়ান ৰুলাৰ। কুৱেশ্যন নম্বৰ 12, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ কেৰালা? তলত কোনটো কেৰালাৰ ৰাজ্যিক চৰাই? অপশ্যন এ এছিয়ান কোয়েল, অপশ্যন বি ব্লেক ফ্ৰেংকলিন, অপশ্যন চি গ্ৰেট ইণ্ডিয়ান হৰ্ণবিল, অপশ্যন ডি ৱেষ্টাৰ্ণ ট্ৰেগোপন। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন চি গ্ৰেট ইণ্ডিয়ান হৰ্ণবিল। কুৱেশ্যন নম্বৰ 13, হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ মধ্যপ্ৰদেশ? তলত কোনটো মধ্যপ্ৰদেশৰ ৰাজ্যিক চৰাই? অপশ্যন এ ইণ্ডিয়ান পেৰাডাইজ ফ্লাই কেটচাৰ, অপশ্যন বি ব্লেক ফ্ৰেংকলিন, অপশ্যন চি গ্ৰেট ইণ্ডিয়ান হৰ্ণবিল, অপশ্যন ডি ৱেষ্টাৰ্ণ ট্ৰেগোপন। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন এ ইণ্ডিয়ান পেৰাডাইজ ফ্লাই কেটচাৰ। মধ্যপ্ৰদেশৰ ৰাজ্যিক চৰাইটো হ'ল ইণ্ডিয়ান পেৰাডাইজ ফ্লাই কেটচাৰ। মধ্যপ্ৰদেশৰ ৰাজধানী ভূপাল।
Question number 14. Which one of the following is state bird of Maharashtra? Maharashtra রাজ্যিক চৰাই কি? মানে তলৰ কোনটো মহাৰাষ্ট্ৰৰ ৰাজ্যিক চৰাই? Option A, Indian paradise flycatcher. Option B, black pangolin. Option C, great Indian hornbill. Option D, yellow footed green pigeon. Correct answer to whole. Option D, yellow footed green pigeon. Question number 15. Which one of the following is state bird of Manipur? Option A, Mrs. Hymns pigeon. Option B, black pangolin. Option C, great Indian hornbill. Option D, yellow footed green pigeon. Correct answer to whole. Option A, Mrs. Hymns pigeon. Question number 16. Which one of the following is state bird of Meghalaya? তলৰ কোনটো মেঘালয়ৰ ৰাজ্যিক চৰাই? Option A, Mrs. Hymns pigeon. Option B, hill myna. Option C, great Indian hornbill. Option D, yellow footed green pigeon. Correct answer is option B, hill myna. Which one of the following is state bird of Mizoram? তলৰ কোনটো মিজোৰামৰ ৰাজ্যিক চৰাই? Option A, Mrs. Hymns pigeon. Option B, hill myna. Option C, great Indian hornbill. Option D, yellow footed green pigeon. Correct answer to whole. Option A, Mrs. Hymns pigeon. Question number 18. Which one of the following is state bird of Nagaland? তলৰ কোনটো নাগালেণ্ডৰ ৰাজ্যিক চৰাই? Option A, Mrs. Hymns pigeon. Option B, hill myna. Option C, great Indian hornbill. Option D, bleach dragon. Correct answer to whole. Option D, bleach dragon. Question number 19. Which one of the following is state bird of Orissa? Option A, Mrs. Hymns pigeon. Option B, hill myna. Option C, Indian ruler. Option D, bleach dragon. Correct answer to whole. Option C, Indian ruler. Question number 20. Which one of the following is state bird of Punjab? তলৰ কোনটো পাঞ্জাবৰ ৰাজ্যিক চৰাই? Option A, northern goshawk. Option B, hill myna. Option C, great Indian hornbill. Option B, bleach dragon. Correct answer to whole. Option A, northern goshawk. Question number 21. Which one of the following is state bird of Rajasthan? তলৰ কোনটো ৰাজস্থানৰ ৰাজ্যিক চৰাই? Option A, northern goshawk. Option B, hill myna. Option C, great Indian bustard. Option D, bleach dragon. Correct answer to whole. Option C, great Indian bustard. Question number 22. Which one of the following is state bird of Sikkim? Option A, blood pigeon. Option B, hill myna. Option C, great Indian bustard. Option D, bleach dragon. Correct answer to whole. Option A, blood pigeon. Question number 23. Which one of the following is state bird of Tamil Nadu? তলৰ কোনটো তামিলনাডুৰ ৰাজ্যিক চৰাই? Option A, blood pigeon. Option B, hill myna. Option C, great Indian bustard. Option D, emerald dove. Correct answer to all, emerald dove. Question number 24. Which one of the following is state bird of Telangana? তলৰ কোনটো তেলেংগানাৰ ৰাজ্যিক চৰাই? Option A, blood pigeon. Option B, Indian roller. Option C, great Indian bustard. Option D, emerald dove. Question number correct answer to হৈছে Indian roller. Question number 25. Which one of the following is state bird of Tripura? তলৰ কোনটো ত্ৰিপুৰাৰ ৰাজ্যিক চৰাই? Option A, blood pigeon. Option B, Indian roller. Option C, Indian great imperial pigeon. Option D, emerald dove. Correct answer to whole. Option C, green imperial pigeon. Question number 26. Which one of the following is state bird of Uttar Pradesh? তলৰ কোনটো উত্তৰ প্ৰদেশৰ ৰাজ্যিক চৰাই? Option A, blood pigeon. Option B, cirrus crane. Option C, green imperial pigeon. Option D, emerald dove. Correct answer is option B, cirrus crane. Question number 27. Which one of the following is state bird of Uttarakhand? তলৰ কোনটো উত্তৰাখণ্ডৰ ৰাজ্যিক চৰাই? Option A, blood pigeon. Option B, cirrus crane. Option C, Himalayan manal. Option D, emerald dove. Correct answer is option C, Himalayan manal. Question number 28. Which one of the following is state bird of West Bengal? Option A, white-breasted kingfisher. Option B, cirrus crane. Option C, Himalayan manal. Option D, emerald dove. Correct answer is option A, white-breasted kingfisher. Union territories. আমাৰ ভাৰতবৰ্ষত ইউনিয়ন টেৰিটৰি কেইটা আছে? 8টা আছে। এই ইউনিয়ন টেৰিটৰিবিলাকৰ ৰাজ্যিক চৰাই ষ্টেট বাৰ্ড এই 8টাৰ 1 নম্বৰটো হৈছে হুইচ ওৱান অফ দ্য ফলোইং ইজ ষ্টেট বাৰ্ড অফ আন্দামান এণ্ড নিকোবৰ আইলেণ্ডছ?
তলৰ কোনটো আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ ৰাজ্যিক চৰাই? অপশ্যন এ আন্দামান উড পিজন, অপশ্যন বি চেৰুচ ক্ৰেন, অপশ্যন চি হিমালয়ান মানাল, অপশ্যন ডি ইমাৰেল ডগ। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল আন্দামান উড পিজন। মনত ৰখাৰ কাৰণে খুবেই সুবিধা, আন্দামান উড পিজন। Question number 2. Which one of the following is state bird of Chandigarh? তলৰ কোনটো চণ্ডীগড়ৰ ৰাজ্যিক চৰাই? অপশ্যন এ আন্দামান উড পিজন, অপশ্যন বি চেৰুচ ক্ৰেন, অপশ্যন চি ইণ্ডিয়ান গ্ৰে হৰ্ণবিল, অপশ্যন ডি ইমাৰেল ডগ। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন চি ইণ্ডিয়ান গ্ৰে হৰ্ণবিল। Question number 3. Which one of the following is state bird of Dadra and Nagar Haveli, Daman and Diu? Not yet designated. এতিয়ালৈকে কোনো ধৰণৰ ষ্টেট বাৰ্ড ডিক্লেয়াৰ কৰা নাই। Question number 4. Which one of the following is state bird of Delhi? দিল্লীৰ ৰাজ্যিক চৰাই তলৰ কোনটো দিল্লীৰ ৰাজ্যিক চৰাই? অপশ্যন এ আন্দামান উড পিজন, অপশ্যন বি হাউচ স্পেৰো, অপশ্যন চি ইণ্ডিয়ান গ্ৰে হৰ্ণবিল, অপশ্যন ডি ইমাৰেল ডগ। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন বি হাউচ স্পেৰো। Question number 5. Which one of the following is state bird of Jammu and Kashmir? তলৰ কোনটো জম্মু আৰু জম্মু কাশ্মীৰৰ ৰাজ্যিক চৰাই? অপশ্যন এ কালিছ পিজেণ্ট, অপশ্যন বি হাউচ স্পেৰো, অপশ্যন চি ইণ্ডিয়ান গ্ৰে হৰ্ণবিল, অপশ্যন ডি ইমাৰেল ডগ। কাৰেক্ট এনচাৰটো হ'ল কালিছ পিজেণ্ট। Question number 6. Which one of the following is state bird of Ladakh? তলৰ কোনটো লাডাখৰ ৰাজ্যিক চৰাই? অপশ্যন এ কালিছ পিজেণ্ট, অপশ্যন বি হাউচ স্পেৰো, অপশ্যন চি ব্লেক নেক ক্ৰেন, অপশ্যন ডি ইমাৰেল ডগ। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন চি ব্লেক নেক ক্ৰেন। Question number 7. Which one of the following is state bird of Lakshadweep? লাক্ষাদ্বীপৰ ৰাজ্যিক চৰাই কোনটো? অপশ্যন এ খালিছ পিজেণ্ট, অপশ্যন বি হাউচ স্পেৰো, অপশ্যন চি ব্লেক নেক ক্ৰেন, অপশ্যন ডি চুটি টান। কাৰেক্ট এনচাৰটো হ'ল চুটি টান। Question number 7. Which one of the following is state bird of Lakshadweep? তলৰ কোনটো লাক্ষাদ্বীপৰ ৰাজ্যিক চৰাই? খালিছ অপশ্যন এইটো হ'ল। Question number 8. Which one of the following is state bird of Pondicherry? তলৰ কোনটো পণ্ডিচেৰীৰ ৰাজ্যিক চৰাই? অপশ্যন এ এছিয়ান কোয়েল, অপশ্যন বি হাউচ স্পেৰো, অপশ্যন চি ব্লেক নেক ক্ৰেন, অপশ্যন ডি চুটি টান। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল অপশ্যন এ এছিয়ান কোয়েল। গতিকে এই শ্লাইডবিলাক বনাওঁতে বহুত সময় লাগে। গতিকে আপোনালোকে এই ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু পৰৱৰ্তী ভিডিঅ'টো আপোনালোকে পাবৰ কাৰণে যাতে পায় তাৰ কাৰণে মোৰ চেনেলৰ কাষতে থকা বেল আইকনটো টিপি দিব আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ।